ইয়া আকাশবাণী গুৱাহাটী পুৱাৰ আঞ্চলিক বাতৰি পঢ়িছো তন্বিতা ভৰদ্বাজে। এতিয়া প্ৰধান বাতৰিসমূহ হ'ল, ৰাজ্যিক কেবিনেটত অংগনবাড়ী কৰ্মীৰ অৱসৰৰ সময়ত এককালীন ধনৰাশি প্ৰদানকে ধৰি কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ, আপোন ঘৰ আঁচনিৰ ক্ষেত্ৰত বিশেষ ৰেহাইত অনুমোদন, উৎসৱৰ সময়ত দুৰ্ঘটনা প্ৰতিৰোধৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিবলৈ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশ, 96 সংখ্যক জন্মবাৰ্ষিকীত প্ৰাক্তন প্ৰধানমন্ত্ৰী প্ৰয়াত অটল বিহাৰী বাজপেয়ীলৈ দেশবাসীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন, আজি বৰদিন বিশ্বজুৰি উলহ মালহেৰে বিভিন্ন কাৰ্যসূচীৰ আয়োজন আৰু ৰাজ্যত কোভিডৰ পৰা আৰোগ্যৰ হাৰ 98.65%। ভাৰত কোভিড 19 প্ৰতিষেধকৰ 150 কোটি পালি প্ৰদানৰ দিশে অগ্ৰসৰ হোৱাৰ সময়ত কৰোণা ভাইৰাছৰ নতুন উৎপৰিৱৰ্তিত ৰূপৰ সংক্ৰমণৰ বাতৰিয়ে উদ্বিগ্নতাৰ সৃষ্টি কৰিছে। এনে পৰিস্থিতিত আমি আমাৰ শ্ৰোতাসকলক শীঘ্ৰে দুয়ো পালি প্ৰতিষেধক গ্ৰহণ কৰাৰ লগতে আনকো এই ক্ষেত্ৰত সহায় কৰিবলৈ আহ্বান জনাইছো। সকলোকে 3টা সহজ কোভিড বিধি মানি নিজক সুৰক্ষিত কৰি ৰাখিবলৈ আমি আহ্বান জনাইছো। মাস্ক পৰিধান কৰক, দুগজ দূৰত্ব বৰ্তাই ৰাখক আৰু হাত আৰু মুখৰ পৰিষ্কাৰ পৰিচ্ছন্নতাত গুৰুত্ব দিয়ক। কোভিড সংক্ৰান্তীয় যিকোনো তথ্য আৰু পৰামৰ্শৰ বাবে আপোনালোকে ৰাষ্ট্ৰীয় হেল্পলাইন নম্বৰ 0112397 8046 অথবা 1075 আৰু ৰাজ্যিক হেল্পলাইন নম্বৰ 104 ফোন কৰিব পাৰিব। ৰাজ্যিক কেবিনেটৰ কালি অনুষ্ঠিত বৈঠকত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হয়। অংগনবাড়ী কৰ্মীৰ সেৱাৰ স্বীকৃতিস্বৰূপে অৱসৰৰ সময়ত এককালীন ধনৰাশি প্ৰদান, ৰাজ্যিক কৰ্মচাৰীলৈ গৃহ নিৰ্মাণৰ সুবিধাৰ্থে আপোন ঘৰ আঁচনিৰ অধীনত বিশেষ ৰেহাই, প্ৰাক্তন সৈনিকসকলৰ বাবে সংৰক্ষণ ব্যৱস্থা প্ৰৱৰ্তনকে ধৰি কেইবাটাও সিদ্ধান্তৰ ক্ষেত্ৰত কালিৰ কেবিনেটে অনুমোদন জনায়। উল্লেখযোগ্য যে কালিৰ কেবিনেটত আপোন ঘৰ আঁচনিৰ অধীনত বাসগৃহ নিৰ্মাণৰ ক্ষেত্ৰত ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলক সুদ ৰেহাই দিয়াৰ বাবে 130.64 কোটি টকাৰ অনুমোদন দিয়া হয়। আনহাতে মহিলা আৰু শিশুৰ কল্যাণৰ হকে আগবঢ়োৱা সেৱাৰ স্বীকৃতিস্বৰূপে 60 বছৰৰ পাছত অৱসৰৰ সময়ত অংগনবাড়ী কৰ্মীসকললৈ এককালীন ধনৰাশি আগবঢ়োৱাৰ সিদ্ধান্ততো কালিৰ কেবিনেটে অনুমোদন জনায়। সিদ্ধান্ত অনুসৰি অৱসৰৰ সময়ত অংগনবাড়ী কৰ্মীয়ে 4 লাখ টকা, মিনি অংগনবাড়ী কৰ্মীয়ে 3 লাখ টকা আৰু অংগনবাড়ী সহায়িকাই 2 লাখ টকা লাভ কৰিব। আনহাতে অংগনবাড়ী কৰ্মীৰ মৃত্যুৰ ক্ষেত্ৰত তেওঁৰ নিকট আত্মীয়ই একে ধনৰাশি লাভ কৰাৰ বাবে যোগ্য বিবেচিত হ'ব। 60 বছৰ বয়সৰ আগেয়ে পদত্যাগ বা সেৱা ত্যাগ কৰাৰ ক্ষেত্ৰত ন্যূনতম 10 বছৰ সেৱা আগবঢ়োৱা কৰ্মীক 50% ধনৰাশি প্ৰদান কৰা হ'ব। আনহাতে পাৱাৰ ইউটিলিটি কোম্পানীসমূহক লাভ উপাৰ্জনকাৰী প্ৰতিষ্ঠানলৈ উত্তৰণৰ বাবে ক্ষমতা প্ৰদানৰ উদ্দেশ্যে AGCL আৰু APGCLক চৰকাৰী ঋণ আৰু অনুদানক ইকুইটিলৈ ৰূপান্তৰৰ লগতে চৰকাৰী ঋণত অপৰিশোধিত সুদ ৰেহাই দিয়াৰ ক্ষেত্ৰতো কালিৰ কেবিনেটে অনুমোদন জনায়। ইপিনে 8,727 কোটি টকা বিনিয়োগৰ পৰিকল্পনাৰে ৰাজ্যত পুনৰ নিৰ্মিত বিতৰণখণ্ড আঁচনিৰ ৰূপায়ণতো কালিৰ কেবিনেটে অনুমোদন জনায়। তদুপৰি শুল্ক ৰাজসাহাৰ্য পৰিষদৰ বাবে অসম শক্তি বিতৰণ কোম্পানী লিমিটেডক 137 কোটি টকা প্ৰদানত কেবিনেটে অনুমোদন জনায়। কালিৰ কেবিনেটে প্ৰাক্তন সৈনিকসকলৰ বাবেও সুখবৰ কঢ়িয়াই আনিছে। দেশৰ বাবে সেৱা আগবঢ়োৱাৰ স্বীকৃতি তথা সন্মানস্বৰূপে প্ৰাক্তন সৈনিকসকলৰ ক্ষেত্ৰত তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পদত 2% সংৰক্ষণত কেবিনেটে অনুমোদন জনায়। তদুপৰি সেৱাকালীন দিব্যাংগ প্ৰাক্তন সৈনিক আৰু কৰ্তব্য পালনৰ সময়ত মৃত্যু হোৱা প্ৰাক্তন সৈনিকৰ পৰিয়ালৰ বাবে এই ক্ষেত্ৰত 25% সংৰক্ষণৰ ব্যৱস্থা থাকিব। ইপিনে স্বচ্ছতা আৰু অত্যাধিক ক্ৰয়ৰ প্ৰতি লক্ষ্য ৰাখি GEMত পোৱা সকলো সামগ্ৰী আৰু সেৱা কিছু ব্যতিক্ৰম ধৰণে বাধ্যতামূলক ৰাজহুৱা ক্ৰয়ত কেবিনেটে অনুমোদন জনায়। কালিৰ কেবিনেটে তেল, গেছ আৰু সাৰ আদি কোম্পানীসমূহত পৰ্টফলিঅ' বিনিয়োগ নিয়ন্ত্ৰণ আৰু পৰিচালনা কৰিবলৈ বিত্ত বিভাগৰ অধীনত এটা বিনিয়োগ হল্ডিং কোম্পানী স্থাপনত অনুমোদন জনায়। আনহাতে কালিৰ কেবিনেটে সিদ্ধান্ত অনুসৰি অসম আৰক্ষীৰ বিভিন্ন পদৰ বাবে আয়োজিত পৰীক্ষাৰ ফলাফল প্ৰকাশৰ পাছতহে বাছনি হোৱা প্ৰাৰ্থীসকলে আৱাসিক তথা স্থায়ী বাসিন্দাৰ প্ৰমাণপত্ৰ দিব লাগিব। অনুসূচিত জাতি আৰু জনজাতি আৰু অন্যান্য পিছপৰা শ্ৰেণীৰ প্ৰাৰ্থীয়ে এনে প্ৰমাণপত্ৰ প্ৰদানৰ প্ৰয়োজন নাই।
মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কালি ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে জিলাসমূহৰ উপায়ুক্ত, আৰক্ষী অধীক্ষক, জিলা পৰিবহণ বিষয়া আৰু আবকাৰী বিভাগৰ অধীক্ষকসকলৰ সৈতে এখন বৈঠকত মিলিত হয়। বিশেষকৈ নৱবৰ্ষৰ দৰে উৎসৱৰ সময়ত মদ্যপান কৰি গাড়ী চলোৱাৰ ফলত সংঘটিত হোৱা দুৰ্ঘটনা ৰোধ কৰাৰ উদ্দেশ্যে উপযুক্ত ব্যৱস্থা গ্ৰহণ কৰিবলৈ মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই এই বৈঠকতে সংশ্লিষ্ট বিষয়াসকলক নিৰ্দেশ দিয়ে। চিকিৎসালয়সমূহত পৰ্যাপ্ত চিকিৎসক থকাৰ লগতে দুৰ্ঘটনাত আঘাতপ্ৰাপ্ত লোকক তৎকালীনভাৱে চিকিৎসা সেৱা আগবঢ়োৱাটো নিশ্চিত কৰিবলৈ বৈঠকত মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই জিলা উপায়ুক্তসকলক নিৰ্দেশ দিয়ে। যিকোনো পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিব পৰাকৈ পৰ্যাপ্ত এম্বুলেন্স সাজু কৰি ৰাখিবলৈ মুখ্যমন্ত্ৰীয়ে স্বাস্থ্যসেৱা বিভাগৰ যুটীয়া সঞ্চালকক নিৰ্দেশ দিয়ে। ইয়াৰ লগতে নৈপৰীয়া বনভোজৰ থলীসমূহত আৰক্ষী তথা এছ ডি আৰ এফ বাহিনী নিয়োজিত কৰাত গুৰুত্ব আৰোপ কৰে। উৎসৱৰ সময়ত যাতে কোনো ধৰণৰ প্ৰাণহানি নহয় সেই সন্দৰ্ভত মুখ্যমন্ত্ৰীগৰাকীয়ে ব্যৱস্থা গ্ৰহণ কৰাত গুৰুত্ব দিয়ে। জনতা ভৱনস্থিত মুখ্যমন্ত্ৰীৰ সভাকক্ষত অনুষ্ঠিত এই বৈঠকত পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী, মুখ্য সচিব জিষ্ণু বৰুৱাৰ লগতে বিভিন্ন বিভাগৰ প্ৰধান সচিবসকল উপস্থিত থাকে। প্ৰাক্তন প্ৰধানমন্ত্ৰী প্ৰয়াত অটল বিহাৰী বাজপেয়ীৰ 96 সংখ্যক জন্মবাৰ্ষিকীত সমগ্ৰ দেশে ভাৰতৰত্নগৰাকীলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে। উল্লেখযোগ্য যে আজিৰ দিনটো সুশাসন দিৱস হিচাপেও পালন কৰা হয়। দেশৰ অন্যান্য ঠাইৰ লগতে অসমতো আজি সুশাসন দিৱসৰ বিভিন্ন কাৰ্যসূচীৰ আয়োজন কৰা হৈছে। পৰম্পৰাগত ৰীতি নীতি উলহ মালহেৰে আজি সমগ্ৰ বিশ্বতে পবিত্ৰ বৰদিন পালন কৰা হৈছে। বৰদিন উপলক্ষে খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকসকলৰ মাজত উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হৈছে। বৰদিন উপলক্ষে ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ আৰু উপ ৰাষ্ট্ৰপতি এম ভেংকায়া নাইডুৱে সমগ্ৰ দেশবাসীলৈ শুভেচ্ছা জ্ঞাপন কৰিছে। এটা বাৰ্তাত ৰাষ্ট্ৰপতি শ্ৰীকোবিন্দে কয় যে প্ৰভু যীশুৰ প্ৰেম আৰু কৰুণাই সমগ্ৰ বিশ্ববাসীক সদায়ে প্ৰেৰণা যোগাই আহিছে। তেওঁ লগতে কয় যে আমি এনে এখন সমাজ গঢ়াৰ সংকল্প ল'ব লাগে যিখন তেওঁৰ আদৰ্শ আৰু ন্যায়ৰ ওপৰত প্ৰতিষ্ঠিত হয়। উপ ৰাষ্ট্ৰপতি এম ভেংকায়া নাইডুৱেও যীশুখ্ৰীষ্টৰ মহান আদৰ্শক গ্ৰহণ কৰিবলৈ সকলোকে আহ্বান জনাইছে। অসম তথা উত্তৰ পূৰ্বাঞ্চলতো খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকসকলে বৰদিন পালনৰ বাবে ব্যাপক আয়োজন কৰিছে। স্থানীয় গীৰ্জাসমূহ সজাই পৰাই তোলা হৈছে। অসমৰ ৰাজ্যপাল অধ্যাপক জগদীশ মুখী আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বৰদিন উপলক্ষে ৰাজ্যবাসীক শুভেচ্ছা জ্ঞাপন কৰিছে। শ্ৰোতাসকলে বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। আপোনালোকে এই বাতৰি আমাৰ ইউটিউব চেনেল এয়াৰ নিউজ গুৱাহাটী আৰু নিউজ অন এয়াৰ এপযোগেও শুনিব পাৰিব। আকাশবাণী গুৱাহাটীৰ আঞ্চলিক বাতৰি বিভাগে আজি নিশা 8 বজাৰ দৃষ্টিপাত অনুষ্ঠানত অসম গ্ৰন্থমেলা শীৰ্ষক বিষয় আলোচনা কৰিব। অনুষ্ঠানত অসম প্ৰকাশন পৰিষদৰ সচিব প্ৰমোদ কলিতা অতিথি হিচাপে উপস্থিত থাকিব। অনুষ্ঠানটিৰ আঁত ধৰিব অৰুণিমা গোস্বামীয়ে। শ্ৰোতাসকলে অনুষ্ঠানটি চলি থকাৰ সময়ত 03612661876 আৰু 26623225 নম্বৰলৈ ফোন কৰি পোনপটীয়াকৈ অংশ ল'ব পাৰিব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কাইলৈ দিনৰ 11 বজাত আকাশবাণীৰ মন কী বাত অনুষ্ঠানৰ যোগেদি দেশ বিদেশৰ জনসাধাৰণৰ সৈতে নিজৰ মনৰ ভাৱ ব্যক্ত কৰিব। এয়া হ'ব অনুষ্ঠানটিৰ 84 সংখ্যক খণ্ড। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে টুইটাৰযোগে কৈছে যে তেওঁ কাইলৈ প্ৰচাৰ হ'বলগীয়া বছৰটোৰ অন্তিমটো মন কী বাত অনুষ্ঠানৰ বাবে ৰাইজৰ পৰা ভালেমান দিহা পৰামৰ্শ লাভ কৰিছে। বিভিন্ন ক্ষেত্ৰ তথা তৃণমূল পৰ্যায়ত পৰিৱৰ্তনৰ হকে কাম কৰা ভালেমান লোকৰ জীৱনগাথা সন্দৰ্ভত দিহা পৰামৰ্শ লাভ কৰা হ'ব বুলি প্ৰধানমন্ত্ৰীয়ে প্ৰকাশ কৰিছে। আকাশবাণী আৰু দূৰদৰ্শনৰ আটাইবোৰ নেটৱৰ্কৰ লগতে আকাশবাণীৰ ৱেবছাইট আৰু নিউজ অন এয়াৰ মোবাইল এপত এই অনুষ্ঠান শুনিবলৈ পোৱা যাব। প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়, তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰালয়, আকাশবাণী আৰু ডি ডি নিউজৰ ইউটিউব চেনেলতো এই অনুষ্ঠান প্ৰচাৰিত হ'ব। ৰাজ্যত কোভিডৰ পৰা আৰোগ্যৰ হাৰ 98.65% হৈছে। যোৱা 24 ঘণ্টাত 136 কোভিড ৰোগী সুস্থ হৈ উঠে। ইয়াকে লৈ বৰ্তমানলৈকে সুস্থ হৈ উঠা লোকৰ সংখ্যাই 611664 অতিক্ৰম কৰিছে। ইয়াৰ বিপৰীতে ৰাজ্যত বিগত 24 ঘণ্টাত 28,111 নমুনা পৰীক্ষা কৰা হয়। ইয়াৰে 93 লোকৰ দেহত কৰোণা ভাইৰাছৰ সংক্ৰমণ ধৰা পৰে। তেওঁলোকৰ ভিতৰত 47 কামৰূপ মহানগৰ জিলাৰ। ৰাজ্যত কালি সংক্ৰমণৰ হাৰ আছিল 0.33%। সম্প্ৰতি 859 চিকিৎসাধীন কোভিড ৰোগী আছে। ৰাজ্যত কালি কোভিডত আক্ৰান্ত হৈ 2 লোকে প্ৰাণ হেৰুৱায়।
কৃষিকৰ্মৰ জৰিয়তে স্বাৱলম্বিতাৰ নিদৰ্শন দাঙি ধৰিছে দক্ষিণ হালমাৰা মানকাছৰ জিলাৰ ইমদাদুল ইছলাম নামৰ চৰকাৰী শিক্ষকগৰাকীয়ে। পূৰ্বৰ তুলনাত এইবেলি তেওঁ মাত্ৰ 5 বিঘা ভূমিত সৰিয়হৰ খেতি কৰিছে যদিও আন বছৰৰ তুলনাত এইবাৰ অধিক লাভান্বিত হ'ব বুলি তেওঁ আশা প্ৰকাশ কৰিছে। শিক্ষকতাৰ উপৰি তেওঁ সৰিয়হ ধানকে ধৰি বিভিন্ন প্ৰকাৰৰ শাক পাচলিৰ খেতি কৰি আহিছে। কৃষিকাৰ্যত নিজকে নিয়োজিত কৰি লাভান্বিত হৈ আহিছে বুলি শিক্ষকগৰাকীয়ে প্ৰকাশ কৰিছে। অন্য ৰাজ্যৰ পৰা সুৰা বা স্পিৰিটৰ অবৈধ সৰবৰাহ প্ৰতিৰোধৰ বাবে ৰাজ্য চৰকাৰে অসম আবকাৰী সংশোধনী বিধি 2021 প্ৰণয়ন কৰিছে। এই সংশোধনী অনুসৰি অন্য ৰাজ্যৰ পৰা অনা বা অন্য ৰাজ্যলৈ নিবলগীয়া সুৰা অসমৰ ভিতৰত বিক্ৰী কৰিব নোৱাৰিব। আনহাতে এনে সুৰা পৰিবহণৰ ক্ষেত্ৰত পৰিবহণকাৰী তথা বাহনৰ চালকে অসমত সেই সুৰা বাহনৰ পৰা ননমুৱা আৰু বিক্ৰী নকৰে বুলি জনাব লাগিব। এই ক্ষেত্ৰত আবকাৰী বিষয়াই পৰীক্ষা কৰাৰ পাছত তেনে বাহনক ট্ৰেঞ্জিট পাছ প্ৰদান কৰা হ'ব। এনে বাহনে ৰাজ্যৰ প্ৰৱেশ আৰু প্ৰস্থান দুয়ো ঠাইতে আবকাৰী বিষয়াৰ পৰা অনুমতি লোৱাৰ প্ৰয়োজন হ'ব। ৰাজ্যত প্ৰৱেশৰ পাছতে পৰৱৰ্তী তালাচী চকীত ট্ৰেঞ্জিট পাছ দেখুৱাব নোৱাৰিলে সেই সুৰা ৰাজ্যৰ ভিতৰতে বিক্ৰী কৰা বুলি ধৰা হ'ব আৰু এই ক্ষেত্ৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰা হ'ব। ৰাজ্যৰ আবকাৰী মন্ত্ৰী পৰিমল শুক্লবৈদ্যই এই বিষয়ে প্ৰকাশ কৰাৰ লগতে কৈছে যে প্ৰয়োজনীয় অনুমতি লাভ নকৰা বাহন আৰু সুৰা জব্দ কৰা হ'ব। ওদালগুৰি জিলাৰ কলাইগাঁৱত শুকুৰবাৰে নিশা সংঘটিত হোৱা এটা দুৰ্ঘটনাত প্ৰাক্তন আছু নেতা ধ্ৰুৱ শইকীয়াৰ মৃত্যু হয়। কলাইগাঁও প্ৰগতিশীল জনমঞ্চত অনুষ্ঠিত ৰূপালী জয়ন্তী অনুষ্ঠানৰ পৰা বাসগৃহলৈ উভতি আহি থকাৰ সময়ত শ্বহীদ ভৱনৰ সন্মুখত ব্যক্তিজনক ডাম্পাৰে খুন্দিয়াই থৈ যায়। ডুবাইত অনুষ্ঠিত 19 বছৰ অনুৰ্ধৰ ACC এছিয়া কাপ ক্ৰিকেট প্ৰতিযোগিতাৰ গ্ৰুপ পৰ্যায়ৰ এখন খেলত আজি ভাৰত পাকিস্তানৰ মুখামুখি হ'ব। ভাৰতীয় সময় অনুসৰি খেলখন দিনৰ 11 বজাত আৰম্ভ হ'ব। প্ৰতিযোগিতাৰ আন এখন খেলত আফগানিস্তান ঘৰুৱা দল সংযুক্ত আৰব আমিৰী ৰাষ্ট্ৰৰ মুখামুখি হোৱাৰ বিপৰীতে বাংলাদেশে কুৱেইটৰ বিৰুদ্ধে খেলিব। আনহাতে প্ৰতিযোগিতাৰ যোৱা বৃহস্পতিবাৰে ডুবাইত অনুষ্ঠিত উদ্বোধনী খেলখনত য়শ ধুল নেতৃত্বাধীন ভাৰতীয় দলটোৱে সংযুক্ত আৰব আমিৰী ৰাষ্ট্ৰক 154 ৰাণত পৰাজিত কৰে। এতিয়া শুনক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিত চমু অৱলোকন দলিদাসৰ পৰা। অসম বিধানসভাৰ শীতকালীন অধিৱেশনৰ কালি অন্তিম দিনটোত লোকসভাৰ অধ্যক্ষ ওম বিৰলা উপস্থিত হৈ বিধায়ক বিধায়িকাসকলক গণতান্ত্ৰিক ব্যৱস্থাক সুস্থ কৰি ৰাখিবলৈ আহ্বান জনোৱাৰ বাতৰিটো আজি গুৱাহাটীৰ পৰা প্ৰকাশিত প্ৰায়কেইখন কাকতে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। দৈনিক জনভূমি কাকতে এই বাতৰিটো লোকসভাৰ অধ্যক্ষক অসম বিধানসভাৰ বিপুল আদৰণি শিৰোনামেৰে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰাৰ সমান্তৰালকৈ দৈনিক অসম, অসমীয়া খবৰ আৰু দি আছাম ট্ৰিবিউন কাকতে এই বাতৰি প্ৰথম পৃষ্ঠাৰ মুখ্য বাতৰি হিচাপে প্ৰকাশ কৰিছে। বিশ্বৰ সৰ্ববৃহৎ টেলিস্কোপ নিৰ্মাণৰ আঁৰত যোৰহাটৰ যুৱ বিজ্ঞানী ৰংমন বৰদলৈৰ সাফল্যই ৰাজ্যলৈ সুখ্যাতি কঢ়িয়াই অনাৰ বাতৰিটো নিয়মীয়া বাৰ্তা কাকতে প্ৰথম পৃষ্ঠাৰ মুখ্য বাতৰিৰূপে প্ৰকাশ কৰিছে। শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত অনুষ্ঠিত সাদিন প্ৰতিদিন গোষ্ঠীৰ সপ্তম এচিভাৰ এৱাৰ্ডছ অনুষ্ঠানত বিজ্ঞান, বাণিজ্য, চিকিৎসা সেৱা, ক্ৰীড়া, সাহিত্য, সংস্কৃতি আদিকে ধৰি ভিন্ন ক্ষেত্ৰত উল্লেখনীয় অৱদান আগবঢ়োৱা বিশিষ্ট ব্যক্তি প্ৰতিষ্ঠানক সন্মানিত কৰা হয়। এই সম্পৰ্কে এটা বাতৰিক অসমীয়া প্ৰতিদিন কাকতে মুখ্য বাতৰিৰ স্থান দিছে। দক্ষতা নিয়োগ উদ্যমিতা বিভাগে আয়োজন কৰা নিয়োগ মেলাত সৃষ্টি হোৱা খাম খেয়ালিৰ বাবে নিয়োগ বিভাগৰ যুটীয়া সঞ্চালক টি ডুংগল আৰু সহকাৰী সঞ্চালক লিপিকা দত্তক নিলম্বন কৰা বাতৰিটো আজি প্ৰকাশিত কাকতে প্ৰথম পৃষ্ঠাত গুৰুত্ব সহকাৰে প্ৰকাশ কৰিছে। আজি প্ৰকাশিত আন আন বাতৰিসমূহ হ'ল আজি পবিত্ৰ বৰদিন, কেৰলৰ ধ্বনিৰে মুখৰিত ৰাজ্য, 17 ৰাজ্যলৈ বিয়পিল অমিক্ৰনৰ সংক্ৰমণ, উত্তৰ প্ৰদেশ, হাৰিয়ানা, মহাৰাষ্ট্ৰত নৈশ সান্ধ্য আইন, ৰাজ্যিক কেবিনেটৰ সিদ্ধান্ত, অংগনবাড়ী কৰ্মীয়ে পাব বিত্তীয় সকাহ, শক্তিখণ্ডলৈ 8,727 কোটি অনুমোদন কেবিনেটৰ, অসমত আৰম্ভ দেশৰ প্ৰথমটো গ্ৰীণ হাইড্ৰজেন প্ৰকল্প স্থাপনৰ কাম ইত্যাদি। এয়াই আছিল আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰি চমু অৱলোকন। ধন্যবাদ দলি। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা পুনৰ এবাৰ পঢ়ি দিছো। ৰাজ্যত কেবিনেটত অংগনবাড়ী কৰ্মীৰ
অবসৰ সময়ত এককালীন ধনৰাশি প্ৰদানকে ধৰি কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ, আপোন ঘৰ আঁচনিৰ ক্ষেত্ৰত বিশেষ ৰেহাইত অনুমোদন, উৎসৱৰ সময়ত দুৰ্ঘটনা প্ৰতিৰোধৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিবলৈ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশ, 96 সংখ্যক জন্মবাৰ্ষিকীত প্ৰাক্তন প্ৰধানমন্ত্ৰী প্ৰয়াত অটল বিহাৰী বাজপেয়ীলৈ দেশবাসীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন, আজি বৰদিন, বিশ্বজুৰি উলহ মালহেৰে বিভিন্ন কাৰ্যসূচীৰ আয়োজন আৰু ৰাজ্যত কোভিডৰ পৰা আৰোগ্যৰ হাৰ 98.65%। আমাৰ এতিয়াৰ বাতৰি ইমানতে শেষ হ'ল।